শিৱসাগৰৰ ভংগীমা কলা কেন্দ্ৰৰ দুগৰাকী ছাত্ৰীয়ে সত্ৰীয়া আৰু কথক নৃত্যত ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ পৰা কালচাৰেল টেলেণ্ট চাৰ্জ স্কলাৰশ্বিপ লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে শিৱসাগৰলৈ। ভংগীমা কলা কেন্দ্ৰৰ ছাত্ৰী অংগীৰা বৰুৱা আৰু নাতাশা বৰঠাকুৰে লাভ কৰিবলৈ সক্ষম হৈছে এই বিশেষ স্কলাৰশ্বিপ। অংগীৰা বৰুৱা সত্ৰীয়া নৃত্যৰ লগতে কথক নৃত্যত সৰ্বভাৰতীয় পৰ্যায়ত উজলি উঠিছে। সত্ৰীয়া নৃত্যত চি চি আৰ টি লাভ কৰা কথক নৃত্যটো স্পিক মেকল লাভ কৰি পাৰদৰ্শিতাৰ উমান দিছে। দুয়োগৰাকী ছাত্ৰীয়ে নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলক পঢ়া শুনাৰ লগতে বৰ্তমান সময়ত যথেষ্ট সুযোগ আৰু সুবিধা পাব পৰা নৃত্যকো এটা বিষয় হিচাপে লৈ আগবাঢ়ি যোৱাৰ আহ্বান জনায়। মই সত্ৰীয়া শিকা প্ৰায় 10 বছৰ হ'ল। মই ভংগীমা কলা কেন্দ্ৰত 10 বছৰৰ পৰা কথক আৰু সত্ৰীয়া শিকি আছোঁ প্লাবিতা বৰঠাকুৰ সিন্দি মেমৰ ওচৰত। আমি মোৰ গ্ৰুপৰ লগত মই নাইনিতাল গৈছিলোঁ প্ৰগ্ৰেম কৰিবলৈ। আৰু ভৱিষ্যতে তুমি যিহেতু শিকি আছা 10 বছৰ ধৰি, 10 বছৰ অধিক বুলি ক'ব লাগিব, আগন্তুক দিনত কি মই নৃত্যক সদায় মোৰ কাষত লৈ যাব বিচাৰিছোঁ। মই ডাঙৰ হৈ এগৰাকী ভাল আৰ্টিষ্ট হ'ব বিচাৰোঁ আৰু লগতে নৃত্য মোৰ মানে এটি প্ৰিয় মানে বন্ধু হিচাপে থাকিব। আৰু তুমি যিহেতু 10 বছৰ কৰিছা বুলি কৈছা, আৰু কম কম শিশুসকলক এই কথকৰ প্ৰতি সত্ৰীয়াৰ প্ৰতি কিবা আহ্বান জনাব নেকি? নৃত্য মানে এটা বহুত নৃত্য হৈছে এই যুগত নৃত্য হৈছে এটি বহুত গুৰুত্বপূৰ্ণ বিষয়। আৰু মই ক'ব বিচাৰিছোঁ যে নৃত্যক আপোনালোকে কাষতে লৈ বহু কিবাকিবি ভৱিষ্যত কৰিব পাৰে। সেইবাবে আহি উঠি অহা প্ৰজন্মলৈ মই এই ক'ব বিচাৰিছোঁ যে আপোনালোকে নৃত্য বিষয়টিক আৰু গুৰুত্ব দিয়ক আৰু ভৱিষ্যতে আপোনালোকে বহু কিবাকিবি সফল কৰিব পাৰিব। মই সত্ৰীয়া আৰু কথক 10 বছৰ বয়সৰ পৰা শিকি আছোঁ আৰু এতিয়া মই চি চি আৰ টি মানে চি চি আৰ টি পাইছোঁ আৰু কথকত স্পিক মেকে। মই ভংগীমা কলা কেন্দ্ৰৰ পৰা শিকিছোঁ। আগন্তুক দিনৰ উঠি অহা প্ৰজন্মক তুমি যিহেতু শিকি আছা ইমান দিন ধৰি, কি ক'বা সেইটো বিষয়ে কি ক'বা? তেওঁলোকক মই এইটোৱে কওঁ যে তোমালোকে যি ভাল পোৱা তাৰ ফালে আগবাঢ়ি যোৱা। ইউনো বাকী ফেমিলি প্ৰেছাৰ থাকিবই বা ৰিলেটিভছ প্ৰেছাৰবোৰ থাকিবই, খালি তুমি যিটো ভাল পোৱা ন সেইটো ফালে আগবাঢ়ি যোৱা। শিৱসাগৰৰ পৰা ছৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।